চিফনৰ লাল দুপাট্টা। কথা ৰঞ্জন কুমাৰ কলিতা, পাঠ কমল কলিতা। ঐ মোৰ দিলৰুবা, তোমাৰ প্ৰেমৰ ষ্টেচনত মই ৰৈ যাম। তোমাৰ লাল দুপাট্টাৰ ভাজত মোক নিচুকাই ল'বা তুমি। আজৰি নি মোৰ চকুশালিত খানি দিবা তোমাৰ মায়ে শৈশৱত চেকনিৰে খেদা সকলোবোৰ মধুৰ স্মৃতি। কপাহী আচলৰ পুৰণি ঘামৰ গোন্ধ এতিয়া আৰু নাথাকিব। থাকিব হয়তো শীতাপ নিয়ন্ত্ৰিত এটি কোঠা, আৰু মই ভাল পোৱা চিফনৰ লাল দুপাট্টা। তুমি হবা মোৰ আই, আৰু কবা কপালত হাত বোলাই, সোণ মোৰ ঘুমতি যায়। মই এটুকুৰা কাগজ আঁকি ৰাখিম, নীলিম দুচকুৰ মনিত থকা তোমাৰ হেজাৰ ভালপোৱা, যি জীয়াই থাকিব পৃথিৱীত অযুত কাল। শৈশৱ কৈশোৰ পাৰ হৈ যৌৱনৰ দুৱাৰদলিত ভৰি দি আমি ৰচা মৰম ভালপোৱাবোৰ সাঁচি ৰাখিম তোমাৰ চিফনৰ লাল দুপাট্টাৰ ভাজত।